আমাৰ ছাত্ৰ-ছাত্ৰীসকল জিজ্ঞাসা এডুকেশ্যনলৈ তোমালোকক স্বাগতম জনাইছোঁ। মই কুলেশ চন্দ্ৰ ডেকা। সপ্তম শ্ৰেণীৰ গণিত বিষয়ক ভিডিঅ' এটালৈ আহিছোঁ। ত্ৰিভুজ আৰু ইয়াৰ ধৰ্ম এই অধ্যায়ৰ অন্তৰ্গত এক্সাৰচাইজ 6.3 অনুশীলনী 6.3 আমি 12 নম্বৰ প্ৰশ্ন উত্তৰ আজি কৰিবলৈ আগবাঢ়িছোঁ। ইয়াত আমাক দিয়া আছে যে চিত্ৰত ACB ইজুগেলটো 40 ডিগ্রি সরি সিএবি টু 40 ডিগ্রি আমার দিয়া আছে। আকো এসি ইজুগেল টু এবি আরো দিয়া আছে বিসি ইজুগেল টু বিডি এতিয়া আমার কি উল্লেখ আছে অ্যাঙ্গেল ACB অ্যাঙ্গেল ঠিক তেনেদরে আমি এই দুটা অনুভব করে লিখছো। এইটা আমি তিন ইউনিট ধরে লিখছো, এইটা চার ইউনিট ধরে লিখছো, আর এইটা আমি পাঁচ ইউনিট ধরে লিখছো। আমার আলোচনাটো সহজ হয়ে যাব আর তোমালোকর ABC SCB এইবিলাক তেতিয়া যেতিয়া মানে লিখার যেটো সময় সেই সময়খিনি রাহি হব। এতিয়া আমাক দিয়া আছে সমাধান করব লৈছো CAB ইজ ইকুয়াল টু 40 ডিগ্রি কোণ 3 সমান যেটো কোণ 1 আছিলে সেইটো আমি এক্স ডিগ্রি লিখছো, গতিকে 40 ডিগ্রি হব। এতিয়া আমি যদি চাওঁ যে কোণ 4 যদি মান উলিয়াবলৈ যাওঁ কি হ'ব যে 3 কোণ প্লাছ 4 কোণ 180 ডিগ্রি, গতিকে 4 কোণ ইজ ইকুৱেল টু কেৱল 4 ইজ ইকুৱেল টু 180 মাইনাছ 3 ডিগ্রি, গতিকে 180 ডিগ্রি মাইনাছ 70 ডিগ্রি তাৰ ইজ ইকুৱেল টু 110 ডিগ্রি। এইটো আমি ক'ৰ পৰা পাইছোঁ যে এটা ত্ৰিভুজ বা বেলেগ যিকোনো বহুভুজৰ এটা শীৰ্ষবিন্দুৰ অন্তঃকোণৰ বহিঃকোণটো লগ লাগি কিমান হয় 180 ডিগ্ৰি। গতিকে এই ত্ৰিভুজৰ ABC ত্ৰিভুজৰ এই 3 কোণটো আৰু 4 কোণটো এইখিনিৰ অন্তঃকোণটো বহিঃকোণ, গতিকে অৰ্থাৎ লগ লাগি কি হ'ব হয় 180 ডিগ্ৰি হ'ব। আৰু এই কোণৰ পৰা আমি কোণ 4 ইজ ইকুৱেল টু 110 ডিগ্ৰি, বহুভুজৰ কোনো শীৰ্ষবিন্দুত বহিঃকোণ আৰু অন্তঃকোণ 180 ডিগ্ৰি, গতিকে তাৰ পৰা আমি পাইছোঁ। এতিয়া ত্ৰিভুজ BCD আমি যদি BCD ত্ৰিভুজলৈ আহোঁ, BC সমান বি আৰু বি আমাক দিয়াই আছে, গতিকে কোণ 5 আৰু কোণ 2 এই দুটা কোণ কি হ'বগৈ সমান সমদ্বি বা ভূমি অৱলম্বন হ'ব। এতিয়া ধৰি লওঁ যে 5 কোণ সমান 2 কোণ ইজুগেল টু হ'বগৈ 180 ডিগ্ৰি। এইফালৰ পৰা কি হ'বগৈ কোণ 4 প্লাছ কোণ 5 প্লাছ কোণ 2 ইজুগেল টু হ'বগৈ 180 ডিগ্ৰি, আপোনাৰ মাকৰ সমষ্টি 180 ডিগ্ৰি। আৰু এইফালৰ পৰা কোণ 4
y degree is equal to negative 180 minus 180. The 2y degree is equal to 70 degree. Y degree mana di mana bapak? 75 to 50 mana ini dia bapak? Kawan boleh bapak lagi bapak? Tapi jadi bapak hati kan? Or hati all boy? Itu pun dia y. Ini boleh silo, ya kan? Jadi dia bapak itu pun normal. Itu pun mana lagi? CDB pun tu, ada itu ya bapak? Jutil jutil, besi jutil loh nohoy. Kalau pun besi sistem itu kita akan beri pelajaran. Ini masih sama dengan video loh. Kita nora tak video blog pang.